হ্যালো এভরিওয়ান, জব এডুকেশন চ্যানেললৈ আপোনালোকক স্বাগতম জনাইছোঁ। ইতিমধ্যে বহুতৰে পাজল হৈছে কাৰণ আসাম ডাইৰেক্ট ৰিকুৱায়াৰমেণ্টৰ যিটো এডমিট কাৰ্ড হয় ইতিমধ্যে গ্ৰেড থ্ৰী গ্ৰেড ফ'ৰ সকলো পদৰে এডমিট কাৰ্ড মুকলি কৰিলে। কিন্তু এটা কথা মনত ৰাখিব, কাৰণ আপোনালোকৰ পেপাৰৰ ভিত্তিতহে এডমিট কাৰ্ডটো ছিলেক্ট কৰিছে। এতিয়া চাওক, আপোনালোকৰ যিটো গ্ৰেড ফ'ৰ পদৰ হয়, গ্ৰেড ফ'ৰ পদৰ কাৰণে পেপাৰ ওৱান, পেপাৰ টু আৰু ইয়াৰে ভিতৰত আপোনাৰ পেপাৰ কোনখন হ'ব মই আপোনালোকৰ মাজত সকলোখিনি ভালদৰে বুজাই দিম। আৰু লগতে যিসকলে গ্ৰেজুৱেশ্যন গ্ৰেড থ্ৰী পদৰ কাৰণে এপ্লাই কৰিছে অথবা হায়াৰ ছেকেণ্ডাৰীৰ কাৰণে এপ্লাই কৰিছে, তেওঁলোকৰ কাৰণে পেপাৰ থ্ৰী আৰু পেপাৰ ফ'ৰ এনেধৰণে ছিলেক্ট দিছে। এতিয়া আপোনাৰ পেপাৰ কোনখন হয়, এতিয়া সেইটো বিষয়লৈ আলোচনা কৰিম। আপোনাৰ পেপাৰ কোনখনত পৰিছে আৰু এই পেপাৰখন পোৱালৈ বহুতে চিন্তা কৰিছে যে আমি দুখন পেপাৰ দিব লাগিব নি গ্ৰেড ফ'ৰ এক্সামত, বা গ্ৰেজুৱেশ্যন আমি দুখন পেপাৰ দিব লাগিব নি গ্ৰেড থ্ৰী, পেপাৰ থ্ৰী, পেপাৰ ফ'ৰ, এইখিনি কথালৈ সকলোৰে পাজল হৈছে আৰু বহুতে কমেণ্ট কৰিছে। আৰু কোনটো পেপাৰ আপোনালোকে দিব লাগিব গ্ৰেড থ্ৰী গ্ৰেড ফ'ৰৰ কাৰণে, ইতিমধ্যে এডমিটত আছে যদিও দুটা ভাগত লিখা আছে কাৰণে বহুতৰে পাজল হৈছে। অৰ্থাৎ পেপাৰ আপোনালোকে কোনটো দিব লাগিব সকলোখিনি আপোনালোকৰ মাজত ডিটেইলছত আলোচনা কৰোঁ, বলকচোন। আৰু যি মোৰ ছাবস্ক্ৰাইবাৰসকলে কমেণ্ট কৰাৰ কাৰণে ভিডিঅ'টো বনাইছোঁ, বেলেগে যি টি কৈ লাভ নাই, কাৰণ যিটো সুবিধা হয় যিটো অসুবিধা হয় সেইটো সুবিধাৰ প্ৰব্লেম চল্ভৰ কাৰণে ভিডিঅ'টো বনোৱা হয়। বলকচোন, তেতিয়াহ'লে আৰম্ভ কৰোঁ ভিডিঅ'টো। আৰু এইখন চাওক, আমাৰ ছাবস্ক্ৰাইবাৰ এজনে ইয়াতে মোক দিছিলে যে এইটো কথা কি হয়, কাৰণ তেওঁলোকৰ এডমিট কাৰ্ডখনৰ শেষলৈ যেতিয়া তেওঁলোকে আহে 20 নম্বৰ যিটো লাষ্টৰ লেটাৰখিনি হয়, ইয়াতে আপোনালোকে চাব, ইয়াতে উল্লেখ কৰিছে যে পেপাৰ ওৱান আৰু পেপাৰ টু। আৰু অৰ্থাৎ এতিয়া তেওঁ কনফিউজন হৈছে যে আমি মই পেপাৰ ওৱান পেপাৰ টু দুইটাই দিব লাগিব নেকি, আৰু 135 নম্বৰ আৰু ইয়াতো 135 নম্বৰ এম চি কিউ আৰু মাৰ্ক আছে 135, অৰ্থাৎ দুইখন পেপাৰ দিব লাগিব নেকি তেওঁ কমেণ্ট কৰিছে। এতিয়া চাওক তেওঁৰ কোৱালিফিকেশ্যনটো কি হয় আমি চাব লাগিব ফাৰ্ষ্ট টাইম। তেওঁ কোৱালিফিকেশ্যনটো যিহেতু গ্ৰেড ফ'ৰ পদত এপ্লাই কৰিছে, ইতিমধ্যে তেওঁ 10 পাছ হয়, সেইকাৰণে তেওঁ যিটো হয় এনেকৈ দিছে। আৰু 10 পাছ হোৱাসকলে কি পেপাৰ দিব লাগিব আমি যদি ওপৰলৈ যাওঁ, ইয়াতে লিখা আছে চাওক, বহুতে জানে যদিও এই ভিডিঅ'টো বনোৱা আছে কাৰণ যিসকলে বুজি নাপাব এতিয়ালৈকে, ইয়াতে আপোনালোকে চাওক যিটো লিখা আছে এডমিট কাৰ্ডখনৰ পেপাৰ ওৱানটো তেওঁ দিব লাগিব, কাৰণ যিসকলে 10 পাছ কৰিছে সেই 10 পাছ কৰাসকলে পেপাৰ ওৱানখন এক্সাম দিব লাগিব। যিসকলে 10 পাছ কৰিছে আৰু যিসকলে 8 পাছ কৰিছে, অৰ্থাৎ 8 পাছ কৰাসকলৰ বাবে তেওঁলোকৰ পেপাৰ টুটো তেওঁলোকৰ এডমিট কাৰ্ডত ইতিমধ্যে চেক কৰিব পাৰে, তেওঁলোকৰ পেপাৰটো উল্লেখ কৰিছে। এতিয়া আপোনালোকৰ কনফিউজন দূৰ হ'ল চাগে। আৰু লগতে গ্ৰেড থ্ৰী যিটো এডমিট হয় তাতো উল্লেখ কৰিছে, ব'লক তাতো আমি আলোচনা কৰিম পেপাৰ থ্ৰী পেপাৰ ফ'ৰ কি হয়। ইয়াতে চাওক, এই পেপাৰ ওৱানখন হৈছে 10 পাছসকলৰ বাবে আৰু পেপাৰ টুটো হৈছে 8 পাছসকলৰ বাবে, গম পালে আপোনালোকে। আৰু যিটো গ্ৰেড থ্ৰী যিখিনি পষ্টৰ কাৰণে হয় সেইখিনি কথা আলোচনা কৰোঁ। এখন আছিলে গ্ৰেড ফ'ৰ এক্সামৰ এডমিট কাৰ্ড হয় আৰু এইখন হৈছে গ্ৰেড থ্ৰী পদৰ, অৰ্থাৎ এই গ্ৰেড থ্ৰী যিসকলে এপ্লাই কৰিছিলে তেওঁলোকো এনেধৰণে আহিছে পেপাৰ থ্ৰী পেপাৰ ফ'ৰ। এতিয়া এটা উল্লেখ কৰিবলগীয়া কথা, পেপাৰ থ্ৰী পেপাৰ ফ'ৰ মানে কি, যিসকল পেপাৰ থ্ৰী হয়, পেপাৰ থ্ৰী আৰু পেপাৰ ফ'ৰ মানে কি তেওঁলোকক বুজাই দিছোঁ। কাৰণ যদি আপোনাৰ পেপাৰ যিটো পৰিছে ইয়াতে উল্লেখ কৰি দিছে যে পষ্ট এপ্লাইড, অৰ্থাৎ আপোনালোকৰ যিসকলে পেপাৰ থ্ৰীত এপ্লাই কৰিছে তেওঁলোকৰ যিসকলে হায়াৰ ছেকেণ্ডাৰী অৰ্থাৎ 12 পাছ কৰিছে তেওঁলোকৰ পেপাৰ থ্ৰী এক্সামটো দিব লাগিব, অৰ্থাৎ এখনেই এক্সাম পেপাৰ হ'ব পেপাৰ থ্ৰী। আৰু যিসকলৰ পেপাৰ ফ'ৰ হয় যিসকল গ্ৰেজুৱেশ্যন পাছ কৰিছে তেওঁলোক আৰু ডিপ্ল'মা ডিগ্ৰী ইন কম্পিউটাৰ ছায়েন্সত ডিপ্ল'মা ডিগ্ৰী আছে তেওঁলোকে পেপাৰ ফ'ৰত এক্সামটো দিব লাগিব বুলি ইয়াতে উল্লেখ কৰিছে। সেইবাবে আপোনালোকৰ পেপাৰ থ্ৰী আৰু পেপাৰ ফ'ৰ বুলি ইয়াতে আপোনালোকৰ সকলোখিনি টাইম ৱাইজত দেখুৱাই দিছে টাইম টেবুলটো। ইয়াতে আপোনালোকে ফাৰ্ষ্ট হৈ গ'ল যিসকলৰ পেপাৰ থ্ৰী আছে এডমিট কাৰ্ডত, তেওঁলোক হায়াৰ ছেকেণ্ডাৰী পাছৰ কাৰণে তেওঁলোকৰ পেপাৰ থ্ৰী এক্সামটো দিব লাগিব, আৰু যিসকলে গ্ৰেজুৱেশ্যন হয় তেওঁলোকৰ পেপাৰ ফ'ৰ বুলি যে আছে ইয়াত দিব লাগিব। আৰু টাইমটোতো একেই আছে চবৰে সকলোৰে, কিন্তু এইটো কোনো পাজল নাই কাৰণ পেপাৰ থ্ৰী আৰু পেপাৰ ফ'ৰটো বিষয়ে আপোনালোকে গম পালে চাগে, ইয়াতে উল্লেখ কৰিছে ওপৰতে ষ্টেটাছটো, যিসকলে হায়াৰ ছেকেণ্ডাৰী পাছ কৰিছে পেপাৰ থ্ৰী আৰু যিসকলে গ্ৰেজুৱেশ্যন পাছ কৰিছে পেপাৰ ফ'ৰ। তো এইখিনি আছিলে পাজলখিনি আৰু সকলোখিনি নীতি নিয়ম একেই গ্ৰেড ফ'ৰৰ, যেনেধৰণে আপোনালোকৰ মাজত ইনষ্ট্ৰাকশ্যনখিনি পঢ়াই দিছিলোঁ, কেণ্ডিডেটসকলে কি কি মানি চলিব লাগিব সকলোখিনি উল্লেখ কৰা আছে ভিডিঅ'টোকে চাব পাৰিব যিসকলে চোৱা নাই। আৰু যিহেতু নিগেটিভ মাৰ্ক নাই আৰু এক্সামটো ভাল ধৰণে দিব, এক্সামটো যিহেতু পালেহি বেষ্ট অফ লাক সকলোলৈ যাতে এক্সামটো ভালকৈ দিয়ে। আৰু আপোনালোকৰ সকলোবিলাক কম্পিউটাৰ ক্লাছ সকলোবিলাক আপোনালোকৰ যিবিলাক এক্সামত আহিব সেইবিলাকৰ কাৰণে প্ৰিপেৰেশ্যন কৰি থাকক আগতীয়াকৈ, আৰু কাৰণ যেতিয়া আপোনালোকে এক্সামটো পাছ কৰিব তেতিয়া টাইম নাপাব, সেইকাৰণে এতিয়াৰ পৰা সকলোবিলাক পঢ়াৰ লগতে কম্পিউটাৰ নিজে স্পীড টাইপিং স্পীডবিলাক ফাষ্ট কৰক, যিহেতু কম্পিউটাৰ টেষ্টটো হ'ব যিসকলে ছিলেকশ্যন প্ৰচেছত পৰিব আৰু নাম আহিব। তো ভিডিঅ'টো ইমানতে সমাপ্ত কৰিছোঁ, আশা কৰোঁ সকলোৰে এক্সামবিলাক ভাল হওক।